Hello guys, welcome back to my channel Amader kitchen. আজি মই মোৰ ভিডিওটো অসমীয়াত কৰিব গৈ আছো হয় মই ইমান দিনে জিমানবোৰ মই ভিডিও শেয়াৰ কৰিছো আপোনালোকৰ লগত মই বেংগলীত শেয়াৰ কৰিছো কিন্তু মোৰ বহুত মানে মেসেজ দিছে মোৰ বন্ধু বান্ধৱী সকলে মই কিয় অসমীয়াত ভিডিওবোৰ নবনাও তেওঁলোকে মানে বহুত বেংগলী খানা ভাল পায় তেওঁলোকেও বিচাৰে ঘৰতে মানে বেংগলী খানা বনাবলৈ কাৰণে তো মই ভাবিলো যে ইমান যেতিয়া তেওঁলোকে কৈ আছে মই হেতু কাৰণে আজিৰ ৰেচিপিটো মই বেংগলীত নহয় মই অসমীয়াতে ক'ব বিচাৰি আছো আৰু আপোনালোকে যদি বিচাৰে যে মই অসমীয়াতে মোৰ বাকিবোৰ ভিডিও শেয়াৰ কৰিব লাগে তেন্তে প্লিজ মোক কমেন্ট কৰি জনাওক তেতিয়াহে মই অসমীয়াত কৰিম বুলি ভাবি আছো সো আজিৰ ভিডিওটো মই সুইট কৰ্নৰ ভিডিও লৈ আহিছো নতুন এটা ৰেচিপি আৰু মই তিনিটা ৰেচিপি দেখাম বেলেগ বেলেগ ফ্লেভাৰৰ সো বলক আমি চাইলো কেনেকৈ আমি বনাম ভিডিওটো স্টাৰ্টিংৰ পৰা এন্ডিংলৈকে চাব স্কিপ নকৰাকে মই বহুতো হৰুহুৰা টিপছ দি থাকো সবৰ প্ৰথমতে মই গুমধান কিনি আনিছিলো মাৰ্কেটৰ পৰা তিনিটা গুমধানৰ পৰা মই ভালদৰে সিডবোৰ উলিয়াই লৈছিলো মই এটা ফ্ৰাইং পেন লৈছো ফ্ৰাইং পেনত মই এতিয়া গুটেখিনি গুমধান একেলগে সিজাই লম অলপ নিমখ দি 1 কাপৰ সমান পানী দি 10 মিনিটৰ কাৰণে সিজাই লম ইয়াতে মই আপোনালোকক এটা টিপছ দি আছো যেতিয়া আপোনালোকে গুমধান সিজাব কেৰাহীত যিমানখিনি পানী আছে গুটেখিনি শুকাই নিদিব অলপ যদি কেৰাহীৰ তলত অলপ পানী থাকে থাকিবলৈ দিব তেতিয়া হলে গুমধানখিনি অলপ সময় গৰম হৈ থাকিব আৰু আপোনালোকৰ ৰেচিপিটো বনোৱালৈকে গুমধানখিনি খাবলৈ ভাল হ'ব আমাৰ 10 মিনিট হৈ গল 10 মিনিটৰ পিছত মই ঢাকনটো উঠাই দেখাই আছো আপোনালোকক এয়া দেখিছে কালাৰ অলপ চেঞ্জ হৈ আহিছে আপোনালোকৰ যদি অলপ ডাউট থাকে যে হিদিছে নে নাই তেনেহলে এনেদৰে আপোনালোকে এটা গুমধানৰ গুটি এটা হাতত উঠাই কে প্ৰেছ কৰি চাব সো এতিয়া বলক আমি আমাৰ ৰেচিপিবোৰ ষ্টাৰ্ট কৰো সবৰ প্ৰথমতে আজি মই বনাব লৈছো ক্লাসিক বাটাৰ সুইট কৰ্ন বনাবলৈ কাৰণে আমি লৈ লৈছো 1 চামুচ বাটাৰটো আগৰ পৰাই মই ফ্ৰিজৰ পৰা উলিয়াই লৈছো মেল্ট হ'ব লাগিব তেতিয়া আপুনি সুইট কৰ্নৰ ৰেচিপিবোৰ বনাব তেতিয়া বাটাৰটো যাতে মিক্স কৰাৰ টাইমত মেল্ট হৈ যায় হেতু কাৰণে আমি ফ্ৰিজৰ পৰা আগতীয়াকে উলিয়াই থৈছিলো তাৰ পিছত লৈ লৈছো 1 বাটি কৰ্ন ভিজাই থোৱা কৰ্নবোৰ এতিয়া দি দিছো ব্লেক পেপাৰ পাউডাৰ আৰু সামান্য পৰিমাণৰ নিমখ দিছো বাটাৰতো আমাৰ নিমখ থাকে আৰু মই কৰ্ন যেতিয়া ভিজাই আছিলো তাতো অলপ মই নিমখ দি দিছিলো হেতু কাৰণে ইয়াত অলপহে নিমখ দিছো আৰু ভালদৰে এনেকৈ আপোনালোকে মিক্স কৰি ল'ব আমি মাৰ্কেটত যেতিয়া যাও তেতিয়া আমাৰ এনেকুৱা লাগে যে কিমান ডিলিশিয়াস আইটেম হয় এটো বনাবলৈ বহুত কষ্ট থাকে কিন্তু বহুত ইজি হয় আপোনালোকে ঘৰত প্লিজ বনাই চাব ৰেডি ইজি ওয়ে ৰেডি হৈ গ'ল আমাৰ ক্লাসিক বাটাৰ সুইট কৰ্ন সো আমাৰ নেক্সট যেটো আমি সুইট কৰ্নৰ ৰেচিপি বনাম হেতু হৈছে মছালা সুইট কৰ্ন বনাবলৈও সেম প্ৰসেস ইউজ কৰি আছো মই অল জাস্ট কিছুমান মছালাহে মই এড কৰি গৈ থাকিম এতিয়া মই লৈ লৈছো এটা বলত 1 টেবুলস্পুন বাটাৰ তাৰ পিছত লৈ লৈছো সিজাই থোৱা ভুট্টাৰ দানাবোৰ আৰু এতিয়া দি দিছো ৰেড চিলি পাউডাৰ আপোনালোকে চিলি ফ্লেক্সও দিব পাৰে তাৰ পিছত আমি দি দিছো ব্লেক পেপাৰ পাউডাৰ সামান্য পৰিমাণৰ চাট মছলা এড কৰিছো মই ইয়াত আৰু তাৰ লগত মই এড কৰিছো অলপ নিমখ চাট মছলাটো নিমখ থাকে হেতু কাৰণে আপোনালোকে নিমখটো অলপহে ব্যৱহাৰ কৰিব এইটো ৰেচিপি তাৰ পিছত দি দিছো 1 টেবুলস্পুন নেমুৰ ৰস দিয়াৰ লগে লগে এটো খাবলৈ খুবেই টেস্টি হয় একদম চটপটা টাইপ হয় খাবলৈ বহুত ভাল লাগে গাইজ ৰেডি আমাৰ মছালা সুইট কৰ্ন তো এতিয়া আমি আমাৰ থাৰ্ড যেটো ৰেচিপি হেতু হল চিজ সুইট কৰ্ন ইয়াতো আমি দি দিছো 1 টেবুল চামুচৰ বাটাৰ আৰু সিজাই থোৱা গুমধানৰ দানাবোৰো দিছো এতিয়া সামান্য পৰিমাণৰ নিমখ দিছো আৰু দি দিছো যেটো আমি ব্লেক পেপাৰ বুলি কওঁ জালুকৰ গুৰি দি দিছো সৰু চামুচেৰে 1 চামুচ আৰু হাফ চামুচ দি দিছো ৰেড চিলি পাউডাৰ তাতে মই দি দিছো আমুল চিজ স্লাইস এই ক্ষেত্ৰত আপোনালোকে প্ৰসেস চিজ যদি থাকে আপোনালোকৰ ওচৰত প্ৰসেস চিজ ইউজ কৰিব আৰু মেয়োনিজো এড কৰি ল'ব এতিয়া খাবলৈ আৰু ইয়ামি হ'ব মোৰ ইয়াত এভেইলেবল নাছিলে মই হেতু কাৰণে
চিজৰ যিটো স্লাইজৰ পেকেট সেই স্লাইজৰ পেকেটবোৰ আনিছিলোঁ আমুল চিজ সাইজটো আপোনালোকে ভাতেৰে একদম সৰু সৰুকৈ ভাঙি পেলাই দি দিব আৰু যেতিয়া আপোনালোকে এইটো মিক্স কৰিব তেতিয়া ভালদৰে মিক্স কৰিব যাতে অলপ অলপ মেল্ট হৈ থাকে চিজটো ৰেডি আমাৰ চিজ সুইট কৰ্ন মোৰ সবতকৈ ফেভৰেট চিজ সুইট কৰ্ন আপোনালোকৰ কোনটো ফেভৰেট প্লিজ মোক কমেণ্ট কৰি জনাব সো বন্ধু আৰু বান্ধৱীসকল আমাৰ তিনিটা সুইট কৰ্নৰ ৰেচিপি ৰেডি ক্লাছিক বাটাৰ সুইট কৰ্ন মছালা সুইট কৰ্ন আৰু চিজ সুইট কৰ্ন দেখি পেলাই খাবলৈ মন গৈছে নহয় জানো তেন্তে প্লিজ এই ৰেচিপি ফলো কৰি জনাব বনাই কেনেকুৱা হৈছে খাবলৈ আৰু আপোনালোকৰ যদি ভিডিঅ'টো চাই ভাল লাগিছে তেন্তে প্লিজ সাবস্ক্ৰাইব কৰিব মোৰ চেনেলটো এতিয়ালৈকে যদি সাবস্ক্ৰাইব কৰি থকা নাই আৰু শ্বেয়াৰ কৰিব লাইক কৰিব কমেন্ট কৰিবলৈ নাপাহৰিব কিন্তু থ্যাংক ইউ ফৰ ৱাচিং মাই ভিডিঅ' বাই